এটা ভাল খবৰ দিব বিচাৰিছো আপোনালোকক দুৰ্যোগৰ মাজতো আহাৰ বতৰা লৈ আহিছে এটা নতুন খবৰে এটা ভাল খবৰ কিয়া হৈছে আকৌ আহি আছে আজলি নব অসমৰ চলচ্চিত্ৰ প্ৰেমী দৰ্শকলৈ এটা সুখবৰ 80 দশকৰ জনপ্ৰিয় ছবি আজলি নবৰ দৰে আহি আছে পুনৰবাৰ আজলি নব গতিকে যে আজলি নবয়ে অসমৰ চলচ্চিত্ৰ উদ্যোগত এক আলোড়নৰ সৃষ্টি কৰিছিল সেই আজলি নবয়ে পুনৰবাৰ এইবাৰ চেলুলয়ত দেখিবলৈ পাব আৰু সেয়া হৈছে ডি জে এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডৰ বেনাৰত নিৰ্মাণ হ'বলৈ গৈ আছে আজলি নব টু এন বি নিউজৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক নৃপেন দাসে প্ৰযোজনা কৰিব এই ব্যয়বহুল ছবিখন জনপ্ৰিয় চিত্ৰনাট্যকাৰ তথা সংলাপ প্ৰণেতা ৰাজদীপে ৰচনা কৰিব ছবিখনৰ কাহিনী চিত্ৰনাট্য আৰু সংলাপ 80 দশকৰ এই জনপ্ৰিয় ছবিখনৰ অন্যতম অভিনেতা প্ৰাঞ্জল শইকীয়াৰ লগতে জনপ্ৰিয় বহুকেইজন শিল্পীয়ে অভিনয় কৰিব আজলি নব টুত গতিকে এই দুৰ্যোগৰ মাজতো এই প্ৰলয়ৰ মাজতো এটা আশাৰ খবৰ এটা সুখৰ খবৰ যে পুনৰ আহি আছে 80 দশকত খলকনি সৃষ্টি কৰা আলোড়ন সৃষ্টি কৰা আজলি নব টু এইবাৰৰ ব্যয়বহুল প্ৰযোজনা নৃপেন দাসৰ এন বি নিউজৰ চি এম ডি নৃপেন দাসে কি মন্তব্য কৰিলে কি ঘোষণা কৰিলে অসমবাসী ৰাইজৰ বাবে আজি মই অসমৰ ৰাইজক এটা খুব সুন্দৰ খবৰ দিবলৈ ওলাইছোঁ আজি ডি জে এণ্টাৰটেইনমেণ্টৰ বেনাৰত আমি 80 দশকৰ জনপ্ৰিয় আজলি নব যিখন চিনেমা হৈছিল প্ৰতিষ্ঠিত হৈছিল এই চিনেমাখন আজলি নবৰ দ্বিতীয় সংস্কৰণ আমি মুকলি কৰিব ওলাইছোঁ আৰু আজিৰ দিনটোতে মই এইটো ঘোষণা কৰিছোঁ ইতিমধ্যে আমি এন বি নিউজৰ ফালৰ পৰাই অসমীয়া চিনেমাৰ প্ৰচাৰৰ কাৰণে যথেষ্টখিনি কাম কৰি আছোঁ আজি আপোনাৰ 3-4 দিনমান আগতে মই আৰু এটা কাম কৰিছিলোঁ মেট্ৰিক্স মল বুলি এটা মোৰ চিনেমা হল আছিল বেলতলাত তাত আমাৰ দুটা স্ক্ৰীণ আছে দুটা স্ক্ৰীণতে দুখন অসমীয়া চিনেমা চলি আছে এই দুইখন চিনেমাৰে মই টিকেটৰ প্ৰায় 40% মই প্ৰাইচটো কমাই দিছিলোঁ যাতে অসমৰ ৰাইজে আদৰি লয় আৰু অসমীয়া চিনেমা উদ্যোগটোক জীয়াই ৰখাৰ স্বাৰ্থত মই যিখন জনপ্ৰিয় চিনেমা আজলি নব হৈছিল সেই আজলি নবখন পুনৰবাৰ মই আজলি নব দ্বিতীয় হিচাপে উলিয়াব বিচাৰিছোঁ আৰু ইতিমধ্যে আমি ডি জে এণ্টাৰটেইনমেণ্টে এখন ব্যয় বহুল ভিচিডি চিনেমা মায়া মাথো মায়া আমি কেইবাবছৰ আগত উলিয়াইছিলোঁ আৰু সেইখন আমাৰ অসমৰ ৰাইজৰ যথেষ্ট জনপ্ৰিয় চিনেমা আছিল তাত আমি কেইবাগৰাকীও নৱগত শিল্পীক আমি উলিয়াই আনিছিলোঁ নীল মুন্মি ফুকনকে আদি কৰি কেইবাগৰাকী শিল্পী তাত আছিল অৰুণ নাথো আছিল এইখন চিনেমাটো আমি নতুন পুৰণি গোটেইখিনি শিল্পীকে আদৰি ল'ম আৰু অসমীয়া চিনেমা জগতৰ কাৰণে মই এটা উদ্যোগটো যাতে জীয়াই থাকে সেইটো কাৰণে মই কাম কৰি যোৱা মই আগতো কৈছিলোঁ আৰু সেইটো কাৰণে মই চেষ্টা চলাম আৰু অসমৰ ৰাইজৰ মই সহায় সহযোগিতা বিচাৰিছোঁ এন বি নিউজৰ সহযোগী প্ৰতিষ্ঠান ডি জে এণ্টাৰটেইনমেণ্টৰ ফালৰ পৰা আজলি নব টু নতুনকৈ আমি নিৰ্মাণ কৰিব ওলাইছোঁ স্বাভাৱিকতে এইটো বিগ বাজেটৰ অনুষ্ঠান হ'ব বিশেষকৈ নৃপেন দাসে ছবিখন প্ৰযোজনা কৰিব ওলাইছে আৰু ৰাজদীপে চিত্ৰনাট্য সংলাপ লিখিব সেইখিনিও চূড়ান্ত কৰা হৈছে আৰু ন পুৰণি শিল্পীৰ সমাৱেশ ঘটিব আমি আশা কৰিছোঁ আজলি নব প্ৰথমখন যেনেকৈ অসমৰ ৰাইজে আদৰি লৈছিল আজলি নব টু অসমৰ ৰাইজে আদৰি ল'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ এয়া আছিলে এটা নতুন ঘোষণা এটা শুভ সংবাদ আমি যদিও আমাৰ লগত কৈলাশ শৰ্মা ডাঙৰীয়া আছে কৈলাশ শৰ্মা ডাঙৰীয়া আছে বিশ্লেষক সাংস্কৃতিক কৰ্মী ক্ৰিয়াকৰ্মী অভিযন্তাৰ লগতে বহু পৰিচয় আছে গতিকে কৈলাশদা আমি আজি কথা পাতিম ৰেমাল সম্পৰ্কে তাৰ পূৰ্বে এটা ভাল খবৰ দেখিবলৈ পালোঁ আজলি নব টু এতিয়া প্ৰযোজনা হ'বলৈ গৈ আছে আপোনাৰ কেনেকুৱা অনুভৱ কেনেকুৱা লাগিছে খবৰটো মানে মোৰ গাৰ নোম জিকা খাই উঠিছে মই মানে 4 দশকৰ আগৰ কথা মনত পৰি গৈছে কাৰণ আমি এতিয়া পঢ়ি আছিলোঁ আৰু আজলি নব ফিল্মে সেই সময়ত যিমান চিনেমা আহিছিল হঠাতে খুব আনন্দদায়ক আছিলে আৰু পৰিয়ালে কিবা এটা পাইছিল আজলি নব আজি এগৰাকী মই শিল্পী ৰবীন ডেকা ডাঙৰীয়াৰ উগ্ৰতাৰ এটা মানে যজ্ঞ চলি আছে মই আজলি নবৰ বিষয়ে কথা পাতি আছিলোঁ আৰু তেওঁলোকে কথাত ওলাইছিল যে 80 দশকত যেতিয়া আজলি নব বিখ্যাত চিনেমা হৈছিলে তেওঁলোকে পাঠশালা বা সংস্থা সংস্থা থিয়েটাৰ এক্টিং কৰি প্ৰাঞ্জল দা আৰু ৰবীন ডেকা স্কুটাৰত আহি আছিলে আৰু ৰঙিয়াত এক্সিডেণ্ট হৈছিলে আৰু চিভিয়াৰ এক্সিডেণ্টত প্ৰাঞ্জল দা বিশেষ আঘাতপ্ৰাপ্ত হোৱা নাছিল ৰবীন দা হৈছিলে কিন্তু আজলি নবৰ যিটো জনপ্ৰিয়তা আমি বুকুভিন্দাই ক'ব পাৰোঁ যে আজি মই খুব গৌৰৱান্বিত মই আহিছোঁ বেলেগ এটা কামত আহিছিলোঁ আজি ইয়াত যিটো ৰেমালৰ ঘটনা বা নেচাৰেল যিটো কেলামিটিছ কিন্তু তাৰ মাজত ইমান আনন্দদায়ক এটা খবৰ দিছে মই দীপেন দাস ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ বিশেষকৈ এন বি টিভিৰ সম্পূৰ্ণ পৰিয়ালক
এই কারণে মই ধন্যবাদ যে অসমীয়া সিনেমার যে সময়ত আজি রাইজে বিচার পোৱা নাই ভাল সিনেমা কেনেকে আহে সেই সময় এনেকুৱা এখন সিনেমা নির্বাচিত করা হয়েছে আমি নিজেও এখন কেবাবারও চাইছিলো আর মই চোয়ার হেঁপা আছে মই নিশ্চয় সেইখনত আমার পরিয়াল আমি চাবলে যাম এই কারণে যাম আর মই যিমান পাৰো আজি মই পাবলিক লাইনত থকা মানুহ সাংস্কৃতিক কর্মী হোম সামাজিক লাইনত জড়িত মই এইটো ক্ষেত্রত সম্পূর্ণ রাইজক আমি কম যে এই সিনেমাখনের ক্ষেত্রে রাইজে সম্পূর্ণ আকুল সঁহারি দিয়ে আর মই প্রতি ক্ষেত্রতে আজি এন বি টিভিয়ে যে কার্যসূচী লৈছে বিশেষকৈ দীপেন দাস ডাঙরিয়ার যে আজি বক্তব্য শুনিলো অতুল ভূঞা ডাঙরিয়ার যেখানে বক্তব্য রাখিলে তারপরে একটা বস্তু ওলাই পড়ছে অসমীয়া সংস্কৃতি লৈ এই কলাগুরু বিষ্ণুর বা জ্যোতি প্রসাদর যে দিন আসে আকো বজেন বুড়ার দিন আসে সেই দিন তো আকো উভতি আহিবলৈ বেশি দিন নাই বলে ভাবো আর আধুনিক যুগত এন বি টিভিয়ে আজলি নব দুখন সম্পূর্ণ কলাকুশলী যে কার্যসূচী লব এই অসমীয়া বুলছবি জগত সাংস্কৃতিক জগত একটা নতুন আলোড়ন সৃষ্টি করব বলে মই এগারী লতাশিলর গুহী বিহু সম্মিলনী প্রাক্তন সভাপতি হিসাবে আজি মই আনন্দ মনে এই ঘোষণা করছো। ঠিক আছে, ধন্যবাদ জ্ঞাপন করছো। গতি যেদিন ঘোষণা হয়েছে, যে মুহূর্তত ঘোষণা হয়েছে, সেই ঘোষণা হওয়া মুহূর্তরপ্রাই গতি আজলি নব টু ইতিমধ্যে সঁহারি আছে। কৈলাশ শর্মা ডাঙরে আপনার ধন্যবাদ জ্ঞাপন করছো। NB News সহজ সরল ভাষাত নবভারতর কথা।